নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ইয়াতে আলোচনা কৰিম দশম শ্ৰেণীৰ গণিতৰ তৃতীয় অধ্যায় দ্ৰুত চলকত ৰৈখিক সমীকৰণৰ জোৰ ঠিক আছে গতিকে এতিয়া ইয়াতে যে কৈছে মোক দ্ৰুত চলকত ৰৈখিক সমীকৰণৰ জোৰ মানে এই চেপ্টাৰটো শিকাৰ আগত তোমালোকে কেইটামান মানে ইম্পৰ্টেন্ট এমচিকিউ জানিব লাগিব গতিকে মই অনুশীলনী 3.1 শিকোৱাৰ আগত মই সেইখিনি প্ৰথমতে নোটছ কৰি থৈছো বাৰু গতিকে সেইখিনি মই তোমালোকক নোটছৰ পৰা মই দিছো তোমালোকে জাস্ট সেইখিনি লিখি ল'বা কাৰণ তাৰ পৰা এমচিকিউ বহুত আহে পৰীক্ষাত গতিকে মই তোমালোকৰ লগত সেইখিনি আলোচনা কৰি আছো ভিডিঅ'টো শেষলৈ ভালদৰে চাবা ঠিক আছে গতিকে এতিয়া এটো প্ৰথমে মই কলো যে এটো এটা সমীকৰণ ax + by + c = 0 এটো আছে ax + by + c = 0 জাস্ট মানে আমাক চিনাকিৰ কাৰণে a1 b1 c1 a2 b2 c2 জাস্ট এটো মানে দিছে আৰু কাৰণ সেম সমীকৰণ যেহেতু ঠিক আছে গতে ইয়াৰ পৰা আমি লিখিব পাৰো যে a1 / a2 not equal to b1 / b2 এনেকুৱা ধৰণৰ যদি হয় a1 / a2 not equal to যদি b1 / b2 হয় তেনেহলে তাৰ অদ্বিতীয় সমাধান থাকিব ঠিক আছে আৰু এনেকুৱা ধৰণৰ হলে লেখডালে সদায় এটা বিন্দুত ছেদ কৰিব এতিয়া তোমালোকে ভাবিব পাৰা যে মানে এইখিনি কি মানে লিখি ললে যে এই তোমালোকে যেতিয়া মানে ম্যাথছ কৰিবা তোমালোকে যেতিয়া আমি এক্সাৰসাইজ আলোচনা কৰিম 3.1 এ হওক বা 3.2 হওক তেতিয়া গম পাবা যে আচ্ছা মানে এইখিনি সেই কাৰণে নোটছখিনি লিখি ল'ব দিয়া হৈছিল ঠিক আছে তাৰ পিছত মই মানে কিতাপৰ পৰাই চাই এইখিনি মই লিখি লৈছো ফাৰ্স্ট নোটছ বনাই লৈছো গতিকে তাৰ পৰা তোমালোকক মই কৈ আছো গতিকে এইখিনি তোমালোকে একদম লিখি ল'বলৈ নাপাহৰিবা একদম লিখি ল'বা প্ৰায় পৰীক্ষাত এমচিকিউ ইয়াৰ পৰা আহি থকাই দেখা যায় আৰু ম্যাথছ কৰিলে এইবিলাকে মানে ইউজ হ'ব ঠিক আছে আৰু এনেকুৱা হলে মুখস্থ কৰি ল'বা a1 / a2 not equal to b1 / b2 ইয়াৰ অদ্বিতীয় সমাধান থাকিব আৰু লেখডালে এটা বিন্দুত ছেদ কৰিব কেতিয়াবা আহে যে ইমান a1 / a2 not equal to b1 / b2 কিমান সমাধান থাকিব অদ্বিতীয় সমাধান থাকিব লেখডালে কেইটা বিন্দুত ছেদ কৰিব এটা বিন্দুত ছেদ কৰিব তেনেকুৱা ঠিক আছে তাৰপিছত দুই নম্বৰটো যদি a1 / a2 equal to b1 / b2 equal to c1 / c2 যদি হয় তেতিয়া আমাৰ কি থাকে অসীম সংখ্যক সমাধান থাকে আৰু লেখ দুডাল আমাৰ কি হ'ব পৰস্পৰ মিলি যাব যদি a1 / a2 equal to b1 / b2 equal to c1 / c2 হয় আৰু দাদিছো মই a1 / a2 equal to b1 / b2 not equal to c1 / c2 এনেকুৱা হলে তাৰ কোনো সমাধান নাথাকে গতিকে এই তিনটা শৰ্ত তোমালোকে মনত ৰাখিবাই গম পাইছানে একদম ভেৰি ইম্পৰ্টেন্ট মই বাৰ কৈছো নোটছ কৰি ল'বা এইখিনি নোটছ কৰি ল'বা ঠিক আছে আৰু ইয়াৰ কোনো সমাধান নাই এনেকুৱা ক্ষেত্ৰত কি হয় লেখ দুডালে কতো ছেদ নকৰে আৰু লেখ দুডাল পৰস্পৰ সমান্তৰাল হ'ব ঠিক আছে গতিকে এই তিনিটাক না আমাৰ লৈখিক পদ্ধতি বুলি কোৱা হয় ঠিক আছে তাৰ পিছত আৰু লিখি ল'বা যে আৰু যেটো আমাৰ এইখিনিত মই কৈছো এই 1 নম্বৰ আৰু 2 নম্বৰটোক আমাৰ কি বুলি কোৱা হয় সংগত এইটো আৰু এইটোক সংগত বুলি কোৱা হয় আৰু 3 নম্বৰটো আমাৰ অসংগত ঠিক আছে শৰ্টত অসংগত গত কেতিয়াবা আহিব পাৰে এইটো সংগত নে তেতিয়া তোমালোকে একটু চাই গম পাবা যে a1 / a2 not equal to b1 / b2 এইটো সংগত a1 / a2 equal to b1 / b2 equal to c1 / c2 এইটো সংগত আৰু a1 / a2 equal to b1 / b2 not equal to c1 / c2 এইটো কিন্তু অসংগত ঠিক আছে মনত ৰাখিবা তাৰ পিছত আহিল তোমাৰ যে a1 / a2 equal to b1 / b2 equal to c1 / c2 এইটোৰ যে এইটো অসীম সংখ্যক সমাধান আছে সেই কাৰণে এইটো শৰ্তটোক পৰতন্ত্ৰ জোৰ চলক বুলিও কোৱা হয় তাৰপিছত আৰু ইয়াতে আমি পিছলৈ ম্যাথছ কৰিব যে পাম মানে ম্যাথছ যিবিলাক কৰিম আৰু আমি সলিউশন তাত মানে সেই সলিউশন বিলাক মানে আমাৰ সমাধানৰ তিনিটা নিয়ম আছে এটা হৈছে আমাৰ অপনয়ন পদ্ধতি মানে যোগ বিয়োগ পদ্ধতি বজ্ৰ গুণন বা তিৰ্যক পূৰণ আৰু এটা হৈছে তোমাৰ প্ৰতিস্থাপন পদ্ধতি আৰু সবত কৰি আমি হাইয়েস্ট এই প্ৰতিস্থাপন পদ্ধতিতে আমি প্ৰায় গণিত কৰা যায় আৰু এই তিনিওটাক মানে বীজগণিতীয় পদ্ধতি বুলি কোৱা হয় ঠিক আছে গতিকে এইখিনি তোমালোকে নোটছ কৰিবা তাৰ পিছত আমি এতিয়া আলোচনা কৰিম এক্সাৰসাইজ 3.1 গতিকে এক্সাৰসাইজ 3.1 ত আমাক কি কৈছে চা যে ৰহিমে জীয়কক ক'লে 7 বছৰ আগতে মোৰ বয়স তোমাৰ তেতিয়াৰ বয়সৰ 7 গুণ আছিল আকৌ আজিৰ পৰা 3 বছৰ পিছত তুমি যিমান ডাঙৰ হবা মই তাৰ 3 গুণ হম গতিকে কথাটো আমোদজনক মানে বুজি লবা দিছি আৰু এই পৰিস্থিতিটো বিজীয়ভাৱে আৰু জ্যামিতিকভাৱে প্ৰদৰ্শন কৰা ঠিক আছে গতিকে এইবিলাক সিমানটা মানে বৰ ইম্পৰ্টেন্টও নহয় তথাপিও আমি জাস্ট সমীকৰণ এটা বনাব জানিব লাগিব ন হয়নে নাই গতিকে সমীকৰণ এটা বনাব জানিব লাগিলে আমি এইখিনি বস্তু চাবই লাগিব প্ৰশ্নটোত কি কৈছে যে ৰহিমে যে 7 বছৰ আগতে মোৰ বয়স তোমাৰ তেতিয়াৰ বয়সৰ 7 গুণ আছিল তাৰ মানে প্ৰথম কি আমি বয়সটো জানিব লাগিল হয়নে আমাৰ এক্সাৰসাইজ 3.1 ৰ 1 নম্বৰটো ঠিক আছে গতিকে মই লিখিম যে ধৰা হল ৰহিমৰ বয়স ফাৰ্স্ট মই দেউতাকৰ বয়সটো ধৰি লওঁ হয়নে নাই ধৰা হল ৰহিমৰ বয়স x বছৰ হয়নে আৰু জীয়েকৰ বয়স
y বছৰ জীয়েকৰ বয়স y বছৰ ঠিক আছে এইটো মই ধৰি ললো এটা প্ৰশ্ন মতে according to the question প্ৰশ্নটোত কি কৈছিল যে 7 বছৰ আগত ঠিক আছে প্ৰশ্নটোত কি কৈছে আমাক 7 বছৰ আগত এতিয়া 7 বছৰ আগত হলে আগত বয়স কি হ'ব x - 7 y - 7 মানে দুৰে কম হ'ব ন গতিকে ধৰা হল তোমাৰ আজি যিমান বয়স 7 বছৰ আগতে কম আছিল না নাই আগতে কম আছিল গতিকে x ৰ 7 বছৰ কম আছিল y ৰ 7 বছৰ কম আছিল আগতে বুলি কৈছে আগতে তাৰ পিছত কৈছে যে 7 বছৰ আগত মোৰ বয়স তোমাৰ তেতিয়াৰ বয়সৰ 7 গুণ আছিল তাৰমানে যাকটোক কৈছে আৰু যে তোমাৰ তেতিয়াৰ বয়সৰ 7 গুণ আছিল কিমান আছিল 7 গুণ আছিল কাৰ আছিল দেউতাকৰ 7 গুণ আছিল ঠিক আছে গতিকে 7 টো মই ইফালে দিলো গতিকে x - 7 7 আৰু y পূৰণ কৰিলে 7 হয় 7 7 গুণ 49 ঠিক আছে ইয়ালৈকে বুজি পাইছা তাৰ পিছত আমি এটো কি কৰিব পাৰো x 7 y টো মই ইফালে কনভাৰ্ট কৰিব পাৰো নে তাৰ পিছত মই লিখিম যে x - 7 y -49 আৰু 7 টো ইফালে লিখিব প্লাস হ'ব গতিকে x - 7 y -49 ৰ পৰাই +7 গলে কিমান হ'ব 42 হ'ব এটো লিখিলো মই 1 নম্বৰ সমীকৰণ আৰু প্ৰশ্ন মতে কৈছে যে এইবাৰ কৈছে যে আজিৰ পৰাই তিনি আকৌ কৈছে যে আকৌ চোৱা কৈছে আকৌ আজিৰ পৰা 3 বছৰ পিছত তুমি যিমান ডাঙৰ হবা মই তাৰ 3 গুণ হম গতিকে 3 বছৰ পিছত এবাৰ দুৰে বয়স বাঢ়ব না নাবৰে 3 বছৰ পিছত এতিয়া ধৰ তোমাৰ আজি যিমান বয়স 3 বছৰ পিছত তোমাৰ বয়সটো বাঢ়ব না কমব অবিয়াসলি বাঢ়ব 3 বছৰ পিছত বাইপাকৰো বাঢ়ব আৰু এফালে জাকৰো বাঢ়ব না গতিকে সৰি 3 বছৰ বাঢ়ব y + 3 হ'ব ঠিক আছে গতিকে 3 বছৰ পিছত তুমি যিমান ডাঙৰ হবা এবাৰ কৈছো মই তাৰ 3 গুণ হম এবাৰ বাইপাকে কিমান হ'ব 3 গুণ বাঢ়ব হয়নে নাই গতিকে x + 3 = 3y আৰু 3 3 গুণ ন গতিকে মই x - 3y ফালে কনভাৰ্ট কৰি আনলো আৰু ফালে 9 - 3 হ'ব গতিকে x - 3y = 9 ৰ পৰা 3 গলে 6 ঠিক আছে এটো হৈছে আমাৰ 2 নম্বৰ সমীকৰণ এটোৱে জাস্ট সমীকৰণ বনাব দিছে বেলেগ তাকো কৰিব দিয়া নাই ঠিক আছে এবাৰ 2 নম্বৰটোত কি কৈছে 2 নম্বৰটোত কৈছে যে এটা ক্ৰিকেট দলৰ প্ৰশিক্ষকে এখন বেট আৰু এটা কৈছে যে এখন বেট আৰু 6টা বল কিনে 3900 টকাত পিছত তেওঁ 1300 টকাত একে ধৰণৰ এখন বেট আৰু 3টা বল কিনে এই পৰিস্থিতিটোক বিজীয় আৰু লৈখিকভাৱে বৰ্ণনা কৰা ঠিক আছে গতিকে মই 2 নম্বৰটো এবাৰ লিখিম যে এতিয়া মই ধৰি ল'ব লাগিব যে 2 নম্বৰটোত মই ধৰি ললো ধৰা হল এখন বেটৰ দাম x টকা ধৰা হল এখন বেটৰ দাম x টকা আৰু এখন বেটৰ দাম x টকা আৰু এটা বলৰ দাম y টকা এই বস্তুটো মই কি কৰিলো ধৰি ললো according to the question প্ৰশ্নমতে আমাৰ কি হ'ব কোৱাচোন কৈছে যে তেওঁ 3খন বেট কিনছি আমাৰ এখনৰ দাম x টকা আছিল 3খন হলে 3x হ'ব আৰু 6টা বল কিনছি এটা বলৰ দাম আমি y ধৰছো গতিকে 6টাৰ দাম 6y হ'ব গতিকে এই দুখিনি বস্তু কিমান টকাত কিনা বুলি কৈছে 3900 টকাত কিনা বুলি কৈছে ঠিক আছে গতিকে 3900 টকাত কিনছি গতিকে মই কি কৰিব পাৰো কচোন ইয়াৰ পৰা মই 3 ৰে হৰণ কৰি গলে কি থাকিব 3x অকল x টো 3 গুণ 3 টকাটা যাব 3 দুগুণে 6 আৰু 3 গুণ 3 3 গুণ 9 0 ঠিক আছে আৰু তো নাজা কাটা গতিকে এইটো আমাৰ 1 নম্বৰ সমীকৰণ হৰণ হল আৰু এটা আমাক কথা কৈ থৈ দিছে নহয় প্ৰশ্নটোত আৰু প্ৰশ্নমতে আৰু কৈছে যে পিছত তেওঁ 1300 টকাত একে ধৰণৰ এখন বেট 3টা বল এবাৰ এখন বেট কিনছি এবাৰ বেট এখন কিনছি আৰু বল 3টা কিনছি এবাৰ কিমানত কিনছি এবাৰ 1300 টকাতে কিনছি ঠিক আছে গতিকে এইটো কাটিব নোৱাৰে এইটো হল আমাৰ 2 নম্বৰ সমীকৰণ ঠিক আছে এটোৱে আৰু তাৰ পিছত আমাক 3 নম্বৰটোত কি কৈছে চোৱা 3 নম্বৰটোত কৈছে যে 2 কেজি আপেল আৰু 1 কেজি আঙুৰৰ দাম এদিন আছিল 160 টকা এমাহৰ পিছত 4 কেজি আপেল আৰু 2 কেজি আঙুৰৰ দাম হ'ল 300 টকা এই পৰিস্থিতিটোক বিজয়ভাৱে আৰু লৈখিকভাৱে বৰ্ণনা কৰা 3 নম্বৰ সলিউশন ঠিক আছে গতিকে মই ধৰি ললো যে মই কি 1 কেজি আপেলৰ দাম x টকা ধৰা হল 1 কেজি আপেলৰ দাম x টকা হয়নে আৰু 1 কেজি আঙুৰৰ দাম y টকা মই এইটো বস্তু ধৰি ললো আঙুৰৰ দাম
ফাৰ্ষ্ট মানে দামকেইটা ধৰি ল'লি হ'ল বুজি পাইছানে এইটো আৰু এটা জাষ্ট সমীকৰণ বনাব লাগে সমীকৰণ বনাই কিমান দাম সেইটো লিখিলে হৈ গ'ল তাৰপিছত এতিয়া আমাক প্ৰশ্নমতে কি কৈছিল প্ৰশ্নমতে কৈছে যে 2 কেজি আপেল প্ৰশ্নত কি কৈছে 2 কেজি আপেল আৰু 1 কেজি আঙুৰৰ দাম 160 টকা ফাৰ্ষ্ট এইটো লিখলি হ'ল 2 কেজি হলে আমি আপেলৰ দাম ধৰিছিলো x আৰু 2 কেজি আপেল আৰু 1 কেজি আঙুৰ মানে 1y বা y কিমান টকা ধৰিছে 160 এক নম্বৰ সমীকৰণত আৰু একবাৰ কৈছে যে তাৰপিছত 4 মাহৰ এবাৰ বোলে নেক্সট বোলে আকৌ 4 কেজি আপেল মানে 4x আৰু 2 কেজি আঙুৰ মানে 2y কিমান টকা বুলি কৈছে 300 টকা দাম বুলি কৈছে ঠিক আছে এইটো আমাৰ 2 নম্বৰ সমীকৰণ গতিকে আমাক এক্সাৰসাইজ 3.1 তে এইখিনিয়ে কৈছে তোমালোকে যদি ভিডিঅটো চাই ভাল পালে তেনেহলে লাইক এণ্ড সাবস্ক্ৰাইব কৰিব তাৰপিছত আমি নেক্সট ভিডিঅত লগ পাম এক্সাৰসাইজ 3.2 আজিলৈকে থ্যাংক ইউ